আপুনি মানে আমাৰ গানটো গাই দিব লাগিছিল। কিন্তু হয় হয় সব গান সবৰ ভয়েছত ভাল নালাগে ন? হয় হয় যদি মোৰ ভয়েছৰ লগত মিলা গান হয় তেতিয়া হলে মই গাই দিম। তেনকৈ মানে বহাগ বিহুৰ গানগিলা ওলায়, তাৰপিছত কাতি বিহুৰ গানগিলাক, তাৰপিছত মাঘৰ বিহুৰ গান, মানে তিনিটা হেৰি মানে বিহুৰে মিলাই পেলাই আমি গানটো বনাইছিলোঁ। মানে এতিয়া বা আমাৰ টীমৰ গোটেইকেইটা ল'ৰা ওচৰত আছিলে, সেইটো কাৰণে আৰু আপোনাৰ একদম ডাইৰেক্ট খাটাংখিনি আমাক অলপমান কমত কৰি দিব পাৰিব নেকি বা? তো হে গাইছ, কি খবৰ চোৱা? আগৰ সকলোৰে সভাল, মোৰো ভালে দিয়ক। চোৱা বেংগলটোত আপোনালোকে বহুতখিনি মৰম দিছে বুলি ক'ব লাগিব, যদিও ইমানখিনি মানে ভিউ অহা নাই। তো বাকী যিয়ে নহয় এনেকৈ ছাপোৰ্ট কৰি যাই থাকিলেও হ'ব, আৰু আগলৈ বহুতখিনি বাট আছে। তো আপোনালোকে এনেকুৱা যদি সদায় ছাপোৰ্ট কৰি যাই থাকে, সদায় নতুন নতুন বেংগল চিৰিজবিলাক আনি থাকিম। তো বাকী আজি বেংগল কৰিব যাই আছোঁ দীপানিতা বা, তো সকলোবোৰে জানে একদম পূৰা অকাকো বৰা ধৰণৰ থক যায় গানটো গাইছিলে। এটা গান বুলিয়ে নহয়, তেওঁ বহুতকেইটা গান আছে, চব একদম পূৰা ভাইৰেল মাৰায়ে। তো বাকী যিয়ে নহয় আজি তেওঁক প্ৰেংকল কৰিব যাই আছোঁ, কেনেকুৱা কি ৰিয়েকশ্যন পাওঁ তাৰ পৰা, তো সকলোবোৰ আপোনালোক অন কেমেৰাত দেখাবলৈ চেষ্টা কৰিম। তো বাকী বলক পিছে প্ৰেংকল মাজলৈ আগবঢ়াব পিছে পূৰ্ণ কৰিম। হেল্ল' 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 হয় দীপানিতাই বাই ক'লে নেকি? হয় বা, মই মানে আপোনাৰ এটা দৰকাৰ ফোন কৰিলোঁ। হয় হয়, মোৰ এড্ৰেছটো দি দিওঁ আপোনাক। মোৰ ঘৰ হ'ল মঙলদৈ, আৰু মই মানে আপোনাৰ এটা গানৰ কাৰণে ফোন কৰিলোঁ। হয় বা, মানে আমি এটা বহাগ বিহুৰ মানে মাঘৰ বিহুৰ আগত আমি এটা গান মানে ৰিলিজ কৰিম বুলি ভাবিছিলোঁ। গানটো মানে আমাৰ লিখা চিখা কমপ্লিট হৈছে, আপুনি মানে আমাৰ গানটো গাই দিব লাগিছিল। হয়, আমাৰ গানটো আপুনি গাই দিব পাৰিব নেকি? ঠিক আছে, মই গানটো পঠিয়াবচোন, গানটো আগতে মই শুনি ল'ব লাগিব এবাৰ। হয় হয়, যদি গানটো ঠিকে লাগে, হয় তাৰপিছত মানে ঠিকে লাগে মানে ভালে হ'ব বাৰু গানটো, কিন্তু চব গান চবৰে ভইচত ভাল নালাগে ন? হয় হয়, যদি মোৰ ভইচৰ লগত মিলা গান হয় তেতিয়াহ'লে মই গাই দিম। হয় হয়, মানে কেনেকুৱা চিষ্টেমৰ হ'ব বা গানটো? মানে বহাগ বিহুত যেনেকৈ মানে বহাগ বিহুৰ গানগিলা ওলায়, তাৰপিছত কাতি বিহুৰ গানগিলাক, তাৰপিছত মাঘৰ বিহুৰ গান, মানে তিনিটা হেৰি মানে বিহুৰে মিলাই পেলাই আমি গানটো বনাইছিলোঁ। ঠিক আছে, মোক তুমি হোৱাটছএপত দি দিবা। হয় হয়, বাকী আপোনাৰ খবৰ বা? ভাল ভাল, তোমাৰ ভাল? অঁ মোৰ ভাল বা। হেৰি আপোনাক কিমান ধৰ বা এতিয়াই সুধি লৈছোঁ, বেয়া নাপাব আৰু আপুনি, মানে পে'মেণ্ট চেমেণ্ট কিমান কৰিব লাগিব বা? মানে আপোনাকে আমি গাব দিম আৰু, ভাল হ'লে বেয়া হ'লে সেইটো আপোনাৰ কথা আৰু। ভাল লাগিবই বা, আৰু আপোনাৰ ভইচত যদি ভাল নালাগে সেইটো কথাই নহ'ব দিয়ক, নোৱাৰে দিয়কচোন। হ'ব দিয়াচোন, সেইটো পাতি ল'ম দিয়া দেই, তুমি আকৌ ফোন কৰিবা নহয় তেতিয়া পাতি ল'ম, আগতে মোক গানটো পঠিয়াবা। মানে এতিয়া বা আমাৰ টীমৰ গোটেইকেইটা ল'ৰা ওচৰত আছিলে, সেইটো কাৰণে আৰু আপোনাৰ একদম ডাইৰেক্ট খাটাংখিনি অলপমান কমত কৰি দিব পাৰিব নেকি বা? মানে আপুনিও কিন্তু এক্টিং কৰিব লাগিব গানটোত। হ'ব দিয়াচোন, হয় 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 হয়, পাৰিব নে বা? হয় হয়, থেংক ইউ বা, ঠিক আছে, অ'কে বাই। হয় হয়, বাবে বেয়া ভয় লাগিছে মোৰ চা। মানে কি হ'ল, মই কথা আপোনালোকৰ মানে তেওঁ তাৰ পৰা কথা ওলাবই চাই আছোঁ, আপোনালোকে ডাইৰেক্ট দেখাই পাই আছে, মানে তেওঁ ডাইৰেক্ট মানে কিবা বিজি থকা নিচিনা কথাটো মানে ডাইৰেক্ট সেংকীয়া কৈছে, এনেও বাৰু ভালে কথা ৰেছপঞ্চ দিছে। তো বাকী যিয়ে নহয় আপোনালোকে একদম ডাইৰেক্ট দেখিয়ে আছে, এতিয়া কৈ দিয়ক প্ৰেংকল আছিল বুলি নেকি? ভয় লাগিছে, একেলগে আপোনালোকৰ লগত আছেতো। তো বাকী কৈ দিয়ক এতিয়া। হেল্ল' হয় বা, অলপ আগতে যে কলটো কৰিছিলোঁ বা, সেইটো প্ৰিয়াং কল আছিলে বা, একদম বেয়া নাপাব। হয় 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 হ'ব হ'ব, হয় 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 নিশ্চয় নিশ্চয়। আৰু বা অলপমান চেনেলটোৰ বিষয়ে কিবা কৈ দিয়ক, কেমেৰা অন হৈ আছে। মোৰ চেনেলটোৰ নাম এছামিজ ব্লগাৰ হিৰক বুলি আছে বা, এছামিজ ব্লগাৰ হিৰক বুলি আছে বা। বাকী বাৰ কি ধুনীয়া ৰেছপঞ্চ নে,
তো বাকি আজি আপোনালোকে চাই প্রিয়াঙ্কল তো কেনেকুৱা পালা কব আর যদি আজি প্রিয়াঙ্কল তো চাই ভাল পালা তেন লাইক শেয়ার সাবস্ক্রাইব করে দিব আর ওয়ানকে কই দিব বহুত বহুত ধন্যবাদ তার মানে আপোনালোক কি বলি মানে ধন্যবাদ দিম তো আর বাকি বহুত আছে আগুয়ে যাবলে তো আপোনালোক সদায় সাপোর্ট করে যাই আর মই কৈছিলোঁ যে মানে কিউ এনে ভিডিও এটা পাতিম কিউ এনে ভিডিও পাতিবলৈ কি হয় মানে বেছি দিন হয় না তিনিমাহ চারিমাহ হয়েছে জানে মানে কিউ এনে ভিডিও পাতিছো তাতে কুয়েশ্যন খুঁজিছে আপোনালোক উত্তর কৈছে আরনো কি এই চারিমাহতে মোৰ ওপৰত কুয়েশ্যন লাগিব সেইকাৰণে মানে কিউ এনে ভিডিওটো হা সেইকাৰণে মানে নবনাওঁ বুলি ভাবিছোঁ তো যদিহে বনাব লাগে তেতিয়াহ'লে বনাম বাৰু আপোনালোকে কমেণ্ট এটা কৰিব যদি বনাব নালাগে তেতিয়াহ'লে নবনাওঁ বাৰু মোৰ কোনো কথা নাই যদি আপোনালোকে কয় বনাওঁ তেতিয়াহ'লে বনাম যদি কয় নবনাবা তেনেহ'লে নবনাওঁ তো বাকী যিয়ে নহয় আজি বেংকলৈ চাই কেনেকুৱা পালে ক'ব আৰু দীপানিতা বা বহুত বহুত ধন্যবাদ যদি ভিডিঅ'টো চাই আছে তেওঁ আপোনাক বাৰু দিছে মেনশ্যন কৰি তো যদিহে মেনশ্যন বেক দিছে ভালে কথা বাৰু যদিও নিদিলে আৰু আপুনি এভাৱে নোৱাৰিম নেকি তো বাকী যিয়ে নহয় আপোনালোকৰ চাই বেংকলৈ কেনেকুৱা পালে ক'ব আৰু যদিহে ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব তো আজিলৈ পিছিয়ালি বাই তো ভালে ডাঙৰ কথা ছয় আহক।